থিয়েটাৰ সূৰ্যৰ এই বছৰৰ গান এটাৰ অলপ শুনক। মইনো কি কৰো তোমাৰে মৰমতে মৰো মৰো, ভাল লাগি যায় এটি পলকতে, মৰম বাঢ়ি যায় অজানিতে। এইবাৰ গানটোৰ তলৰ কমেণ্টছখিনি চাওক। সুন্দৰ গীত, গীতটি হাজাৰ শুনি থাকিলেও আমনি নালাগে, বহুত হিট সং দীক্ষুদা, গোটেই দিনটো শুনো, ৰাতি টোপনি নহালৈকে শুনো, বিউটিফুল সং, বৰ ধুনীয়া লাগিছে ইত্যাদি। অসমৰ এগৰাকী জনপ্ৰিয় গায়ক, সকলোৰে মৰমৰ দীক্ষুৰ কণ্ঠত অভিজিত ভট্টাচাৰ্যৰ নাটক মই সেন্দুৰ নলওঁৰ পগলা হৈছো গীতটি ৰাইজে আদৰি লৈছে। মইনো কি কৰো তোমাৰে মৰমতে মৰো মৰো। গীতৰ কথা অজয় ফুকন আৰু অভিজিৎ ভট্টাচাৰ্যৰ, সংগীত প্ৰযোজনা আৰু মিক্স মাষ্টাৰিং পলাশ গগৈ। এইটো গীত অজয় ফুকনৰ অজয় ফুকন মিউজিকেলে প্ৰস্তুত কৰিছে। গীতটিৰ 2:17 এটা বেলেগ সুৰ। এতিয়া 2:17 পাছৰ খিনি শুনক। বুকুতে জগৰ লগালে তোমাকে, সুৰটো চিনাকি লগা নাইনে? অলপ অলপ লাগিছে নহয়নে? তেনেহলে শুনক। ভাল লাগে হাঁটতে তোৰ হাত ধৰে, ভাৱনা তোৰ আছে দিন রাত ধরে, ভাল লাগে হাঁটতে তোর হাত ধরে, ভাবনা তোর আসে দিন রাত ধরে, এলোমেলো মনটাকে কি করে কে আর রাখে, কেন আমি এত করে তোকে চাই। হয় 2014 রাজ চক্রবর্তী পরিচালিত বিখ্যাত বাংলা সিনেমা বৰবাদৰ এটা অতিব জনপ্ৰিয় গীত পাৰ্বণাৰ সুৰটো হুবহু নকল কৰি ইয়াত ব্যৱহাৰ কৰা হৈছে। আকৌ শুনক। বৰষাই খাবতি তোমাকে, ৰুণ জং বুকুতে জগৰ লগালে, ভাল লাগে হাঁটতে তোৰ হাত ধৰে, ভাৱনা তোৰ আছে দিন ৰাত ধৰে। পগলা হৈছো গীতটিৰ বাকী অংশখিনি পাৰ্বণা গীতটিৰ সুৰতেই সজোৱা হ'ল। পাৰ্বণা গীতটিৰ সুৰ সংগীত প্ৰেমীৰ অন্তৰত সজীৱ আৰু জীপাল হৈ আছে, সেইবাবেই একেই সুৰতেই অসমীয়া গীতটিও সজোৱাৰ বাবে শ্ৰোতাৰো ভাল লাগিল। তাৰ বাবে ইমান প্ৰশংসাৰ কমেণ্ট। তাতে গীতটি গাইছে দীক্ষুৱে, যাৰ মিঠা কণ্ঠ সকলোৰে প্ৰিয়। আবাহন থিয়েটাৰৰ মোৰ খিৰিকীৰে গীতটি, অঞ্জন দত্তৰ বাংলা গীত, আমাৰ জানালাইৰ গীতটিৰ সুৰতেই সৃষ্টি কৰি অনুপ্ৰেৰণা লোৱা বুলি ইউটিউব ভিডিঅ'ত উল্লেখ কৰিছিল যদিও অজয় ফুকন মিউজিকেলৰ এই গানটোত তেনেকুৱা কোনো উল্লেখ আমি নেদেখিলো। কেৱল শুনিলো বৰবাদ চিনেমাৰ পাৰ্বণা গীতটিৰ হুবহু সুৰটো। বহু মানুহে গম পাই ছ'চিয়েল মিডিয়াত আপলোড কৰি সমালোচনাও কৰিছে। পিছে থিয়েটাৰ সূৰ্যৰ প্ৰযোজক মুনীন্দ্ৰ বৰ্মনে কথাটো গম পাইছে নে নাই সেই কথা জানিব পৰা হোৱা নাই। প্ৰযোজক ডাঙৰীয়া, আপোনাৰ থিয়েটাৰৰ এখন নাটকত ব্যৱহৃত এটি গীত আধাৰ পৰা বাংলা গীতৰ নকল, কথাটো জনালো। মূল গীতটিৰ লিংক ইউটিউবত পাব, পাৰিলে শুনি চাব। এণ্টাৰটেইনমেণ্ট ডেস্ক, ডিবি নিউজ।
ছাড়তে তো